নমস্কাৰ, জীৱন চেনেলৰ বাস্তৱ চেনেলৰ মাজলৈ তোমালোক সকলোকে স্বাগতম জনালোঁ। লৈ আহিছোঁ বৰপেটা ডিষ্ট্ৰিক্টৰ অসমীয়াৰ পেপাৰখন, প্ৰি বোৰ্ড এক্সামিনেশ্যন 2024ৰ ক্লাছ টেনৰ। তো ক বিভাগত আছে, মূল্যাংক 75। ইয়াতে কি দিয়া আছে, ফ্ৰম ভলগা টু গংগা কাৰ ৰচনা, কিহে অসমীয়া জাতিক অধিক কটকটীয়া কৰিলে। তো এজন সফল উদ্যোগী হ'বলৈ কি কি গুণৰ প্ৰয়োজন, অজন্তাৰ ছবিবোৰত প্ৰকাশ পোৱা ভাৱ বস্তু দুটা কি কি, অসমৰ পুৰণি সাহিত্যৰ সমলবোৰ কি কি। এতিয়া তোমালোকে প্ৰশ্নখন ভালদৰে চাই যোৱা, হয়তো উত্তৰ আটাইৰে হাতত আছেই। এতিয়া প্ৰশ্নখন চাই যোৱা, কাৰণ অসমীয়া প্ৰশ্নবিলাক আমি চাব লাগে, কি কি গ্ৰামাৰ আহিছে, কি কি অহা নাই, গ্ৰামাৰখিনি বাৰু ডিছকাশ্যন কৰি দিম। Always do it on my own, so I gotta get through it. And the only thing I know is to love what I'm doing. Never give up, never slow, till I finally prove it. Never listen to the no's, I just wanna keep moving. Keep my head up when I act, head up, that's a fact. Never looking back, I'ma keep myself on track. Keep my head up standing strong, always moving on. এতিয়া তোমালোকে ন আৰু ন হোৱাৰ কাৰণবিলাক লিখিবা, কাৰণ কিছুমান সময়ত মই যিহেতু HCSত অসমীয়া বিষয়টো লোৱা নাই, গতিকে মোৰ অলপ পাহৰি যোৱা যেন হৈছে, মই খোলা ভাঙাকে কৈ দিছোঁ। গতিকে তোমালোকে এই কিতাপৰ পৰা চাই ল'বা, কিছুমান বস্তু মনত ৰাখি দিয়াচোন। তো যথাস্থানত যতিচিহ্ন বহোৱা, হে ভগৱান, ইয়াত হয়তো এডাল ভাববোধক চিন আহিব, হে ভগৱান মই বিপদত পৰিছোঁ, মোক ৰক্ষা কৰা, দাঁড়ি আহিব। তলৰ যিকোনো এটা শব্দৰ অৰ্থ প্ৰকাশ হোৱাকৈ এটি বাক্য ৰচনা কৰা, পানীৰ তলত কাঁইট। তো আমি লিখিব লাগিব, পানীৰ তলৰ কাঁইটবোৰৰ পৰা আমি সাৱধান হোৱা উচিত। খাই পাতফলা, যে লীলা এজনী খাই পাতফলা স্বভাৱৰ ছোৱালীৰ বাবে তাইক কোনেও দেখিব নোৱাৰে, এনেকৈ কোনোবা এটা নাম দিলে হ'ল। তো যমৰ যাতনা, অতীততে কৰা পাপবোৰৰ কাৰণে বুঢ়ীজনীয়ে যমৰ যাতনা ভুগিব লাগিছে। তলৰ যিকোনো এটা শব্দৰ বিপৰীতাৰ্থ শব্দ লিখা, এইটো আৰু বেলেগভাৱে নল'বা, যমৰ যাতনা মই অলপ কৈ দিলোঁ, এনেও মানে সেনেকৈ লিখিব পাৰা যমৰ যাতনা, বা এনেকৈ লিখিবা, হে প্ৰভু মই কিনো এনেকুৱা ডাঙৰ পাপ কৰিলোঁ যাৰ কাৰণে মোক যমৰ যাতনা দিব লাগিছে। তো এনেকৈ লিখিব পাৰাম। তো তলৰ যিকোনো এটা শব্দৰ বিপৰীতাৰ্থ শব্দ লিখা, তো সপোন, সপোনৰ বিপৰীতাৰ্থ শব্দ দিঠক, আৱিৰ্ভাৱটো হৈছে তিৰোভাৱ, স্থাৱৰটো হৈছে অস্থাৱৰ। তো এটা শব্দত প্ৰকাশ কৰা, যি কোনো পক্ষ নলয় অৰ্থাৎ নিৰপেক্ষ, নেজ নহৰকা বেঙৰ পোৱালি, এইটো লালুকি বুলি কোৱা হয়, ৰাণা টিগ্ৰিনা চাইণ্টিফিক নেম, আনৰ ফাল দেখিব নোৱাৰা, এইটো হৈছে চকু চৰখা। তলৰ যিকোনো এটা শব্দৰ প্ৰত্যয় ভাঙি দেখুওৱা, বাট যোগ অৰুৱা, বাটৰুৱা, লিখক, লিখ যোগ য়ক, তো লিখক, তলৰ কোনটো এটা সমাৰ্থ শব্দ লিখা, আকাশ মানে হৈছে গগন, ধবল মানে হৈছে ঠেলঠেলীয়া বগা, অৰ্থাৎ সমীৰ মানে হৈছে বতাহ।